না, প্ৰথমটো মই ক'ব বিচাৰিছো যে ভূপেন বৰা প্ৰকৃততে এজন ষ্টুপিড, এজন ননচেন্স ব্যক্তি, আৰু যিকোনো এজন ব্যক্তিয়ে বিশেষকৈ জানিব লাগে হিন্দু ধৰ্ম বা আমাৰ ভাৰতবৰ্ষত জন্ম হোৱা এজন সনাতনী লোকে হওক, এইটো জানিবলগা বিষয় যে প্ৰভু বিষ্ণু দশাৱতাৰৰ অষ্টম অৱতাৰ হিচাপে প্ৰভু শ্ৰীকৃষ্ণৰ জন্ম হৈছে, আৰু প্ৰভু শ্ৰীকৃষ্ণৰ জন্মৰ আঁৰত আছিলে মনুষ্যৰ আধ্যাত্মিক দিশেৰে মনুষ্যক আগবাঢ়ি যোৱাৰ বাবে, জীয়াই থকাৰ বাবে, এটা আমাক পথ দেখুৱাই যাবৰ বাবে প্ৰভুৰ এটা মহিমা আছিলে অষ্টম অৱতাৰৰূপে প্ৰভু শ্ৰীকৃষ্ণ এই দশাৱতাৰৰ। এই প্ৰভু শ্ৰীকৃষ্ণক লৈ যিটো লাভ জেহাদৰ লৈ পেলাই তুলনা কৰি মন্তব্য আগবঢ়ালে, ইয়াৰ কাৰণে পিছলৈ তেখেতে ক্ষমাও বিচাৰিছিল, কিন্তু এটা মহাপাপ কৰাৰ পিছত আকৌ ঘোষা তেওঁ পাঠ কৰাৰ সময়ত আকৌ বহি পেলাই পাঠ কৰা, সেইটো অন্যতম মহাপাপ কৰি পেলালে। আৰু ডিঙিত বোলে গামোচা এখন লৈ যদি কৰাহেঁতেন তেতিয়াও চাগে তেওঁ ক্ষমাপাত্ৰ হ'লহেঁতেন। এতিয়াতো কোনো পৰ্যায়ত তেওঁ ক্ষমা কৰাৰ কোনো প্ৰশ্নই নুঠে। এতিয়া অসমৰ ৰাইজে তেওঁ মানে তেওঁ ধিক্কাৰ দিছে, সত্ৰাধিকাৰসকলে ধিক্কাৰ দিছে, ৰাজনীতিক ব্যক্তিসকলে ধিক্কাৰ দিছে, সেয়া নহয়, তেওঁ নিজৰ স্বয়ং কংগ্ৰেছ দলৰ নেতাকৰ্মীসকলে তেওঁক ধিক্কাৰ দিছে। আৰু মই জানিছিলোঁ, আৰু মই আগতো কৈছিলোঁ যেতিয়া দুবছৰ আগত কংগ্ৰেছ ত্যাগ কৰিছিলোঁ যে কংগ্ৰেছ দলটো এই ভূপেন বৰাৰ নেতৃত্বত, আৰু যেতিয়া তিনি চাৰিমাহ ছমাহৰ পিছত যেতিয়া কবিতা আবৃত্তি কৰিব গৈছিলে আজিৰ পৰা ডেৰ বছৰ আগত, আৰু যেতিয়া কবিতা আবৃত্তি কৰিবলৈ গৈছিলে তেতিয়াই মই কৈছিলোঁ যে এই ভূপেন বৰাই কংগ্ৰেছ দলটো ডুবাব, এই কংগ্ৰেছ দলটো অলপ যদি কিন্তু সন্মান বাচি আছিলে সেয়াও নিষেধ কৰি পেলাব বুলি মই তেতিয়াই কৈছিলোঁ, উমান পাইছিলোঁ, আৰু সেয়া সঁচা প্ৰমাণিত হৈছে। ভূপেন বৰাৰ কাৰণে কংগ্ৰেছ দলটো নিষেধ কৰিব দিছে, তেওঁ একেবাৰে নিষেধ কৰি যাব, এইটোতো এটা চূড়ান্ত এটা পৰ্যায় পালেই, কিন্তু কংগ্ৰেছ দলটো যে নিষেধ হৈ যাব, আৰু তাকো এই ভূপেন বৰাৰ কাৰণে যিটো কবিতা আবৃত্তি কৰি পেলাই আজিৰ পৰা ডেৰ বছৰ আগতে কংগ্ৰেছ দলটোক মানে ডুবাবলৈ আৰম্ভ কৰিছিলে, সেই ভূপেন বৰাই এতিয়া কংগ্ৰেছ দলটোক হেক কৰি পেলালে। অলপ হ'লেও বেয়া লাগিছে দিয়ক, দুবছৰ আগলৈকে কংগ্ৰেছ দলটোত আছিলোঁ, এই কংগ্ৰেছ দলটো একেবাৰে চকু আগতে নিক্ষেপ হৈ গ'ল, অকণমান বেয়াও লাগিছে। কিন্তু ভূপেন বৰাৰ দৰে এজন ব্যক্তি এনে মন্তব্যত আজি এটা পাপৰ পিছত দ্বিতীয় মহাপাপ মানে সহ্য কৰিব পৰা নাযাব। তেওঁ ককাদেউতাই কৈছে বা পৰিয়ালৰ কোনো জ্যেষ্ঠ লোকে কৈছে, এয়া আমিতো দেখা নাই তেওঁ সপোনত কিমান আহিছিলে, আহিছে নাই অহা, কিন্তু পিছলৈ গৈ পেলাই তেওঁ প্ৰথমটোতো লাভ জেহাদৰ লৈ প্ৰভু শ্ৰীকৃষ্ণক তুলনা কৰি পেলাই এইটোতো মহাপাপ কৰিলেই, পিছত আকৌ ঘোষা পাঠ কৰোঁতে অত্যন্ত বোলে তেওঁ ডিঙিত গামোচা, অত্যন্ত বোলে তেওঁ বোলে প্ৰণাম জনাই প্ৰভুজনা গুৰুজনাৰ প্ৰতি সন্মান জনাই ভগৱন্তৰ প্ৰতি সন্মান জনাই হাত জুৰি পেলাই বোলে ঘোষা পাঠ কৰিলে, বহি পেলাই কৰিছে বোলে, এই তেতিয়াও চাগে কোনোবাই ক্ষমা কৰিলেহেঁতেন। কিন্তু ঘোষা পাঠ কৰিছে, কোনো চকু মুদা মেলা নাই, আধ্যাত্মিক কোনো চিন্তা নাই, মনত কোনো মানে বেদনা নাই, পশ্চাতাপ কোনো ভাব নাই, আৰু তেনেকৈ ঘোষা পাঠ গামোচা এখন নাই, হাত জুৰি পেলাই প্ৰভুৰ নাম লোৱা কোনো এটা দৃশ্য আমি দেখা নাপালোঁ, তেনেস্থলত আকৌ মহাপাপ কৰি পেলালে ঘোষা তেনেধৰণে পাঠ কৰিছে। এইবোৰ কি, এইবোৰে আমাৰ আমি শিকাব লাগে নেকি আমাৰ উঠি অহা প্ৰজন্মক, এইবোৰে নিদৰ্শন দেখাব লাগিব নেকি? সেইকাৰণে ভূপেন বৰাক অতি শীঘ্ৰে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰে এৰেষ্ট কৰিব লাগে, এইটো কাৰণে এৰেষ্ট কৰিব লাগে, ভগৱানৰ প্ৰতি অপমান বুলিয়েই নহয়, ভগৱানৰ প্ৰতি অপমানেই নহয়, যিজন ভগৱানে অষ্টম অৱতাৰ হিচাপে, দশ অৱতাৰৰ অন্যতম অষ্টম অৱতাৰ হিচাপে প্ৰভু কৃষ্ণ নামত আমাৰ এই পৃথিৱীলৈ আহি আমাক জ্ঞান দিছিল, আমাক জীয়াই থকা আধ্যাত্মিক পথ দেখুৱাইছিল, আৰু সেই প্ৰভু শ্ৰীকৃষ্ণৰ প্ৰতি বদনাম বা অপমানসূচক মন্তব্যই এইটো লৈ পেলাই এৰেষ্ট কৰিব লাগে।